দেৱহূতিৰ লগত কদম্বৰী বিবাহ হ'ল। নমো নমো ভগৱন্ত কপিল বিশ্বৰৰ সংখ্যা পৱত কতপ হাৰি জগতৰ। নমো নমো কদৰ্পণ দন সনাতন জ্ঞানদানে দেৱহূতি মাতৃকতাৰণ। ভূমিলা পূৰ্বত সবে নৰ নাৰী শ্ৰয় বৰহ বিষ্ণুৰ লীলা ৰসৰৱালয়। আবে শুনি উকলিলা কপিল দেৱৰ যেন মতে পুত্ৰ আখি ভৈলা কদৰ মৰ। কদম্বৰ বিহাবে শুনিও সম্প্ৰতি গোপাল চৰণে কহে দিনহীন মতি। বিদুৰ বদতি কৰো মোহৰ আগত স্বয়ংভুৱ মনোৰথ সিও বংশজত। তান দুই পুতেই তোৰ হবে মহিষান ধৰ্ম পথে যেন মতে কৰিলা পালন। আৰু কহি আছাচিত তাহাৰ নন্দিনী কৰ্মৰ জগদেৱ সুতি সুলক্ষিণী। কিয়েন মতে দুহাতৰ বিবাহ ঘটিল কতেক পুত্ৰ কৰি তহঁতে জনিল। এহি হব কথা মোৰ শুনিবা কামন কহিও কৰুণা কৰি বাপত পুধন। মতে অবদতি সাধু ব্যাসৰ নন্দন প্ৰশ্নৰ উত্তৰ কহো শুনা ৰংগ মন। কৰ্ম ব্ৰহ্ম প্ৰজা সজীৱে বুলিলা পিতৃৰ বচনে তেতি ক্ষণে চলি গৈলা। সৰস্বতী তীৰে জাত কৰিলা হৰিষ কৰিলন্ত পদক হাজাৰ বৰিষ। ভক্তি ভাৱে নানা তৈক্য পূজা কৰিলন্ত পাছে তুষ্ট হৈয়া দেখা দিন ভগৱন্ত। বিভূতি ছন্দ সম শুক্ল দেহাজুতিমন্ত কৃষ্ণ শ্বেত পদ্ময়ুৎপলৰ মালা পিন্ধিল নীল চাৰু অলংকায়ে মুখ কৰে কান্তি প্ৰফুল্ল কমল সেন ভ্ৰমণাৰ পাহান্তি। মাত কীৰ্তি কৰ্ণে মকৰ কুণ্ডল
চপলা ব্ৰহ্মা অন্তলীলা কৰি মনৰ আনন্দ কৰি হাস্য নিৰীক্ষণ অংগৰ লাভন্য লাজ শুভয় মদন শ্ৰীবৎসলক্ষ্মীৰ ৰচনা দেখি উৰস্থলে কণ্ঠত কৌস্তভ নৱ ভানু সমজলে অৰুণ চৰণ দুই ভক্তৰ বালয় গৰুডৰ কণ্ঠে থাপি লন্ত কৃপাময় হেন ৰূপে আকাশে সিঁচা ভগৱন্ত দেখিয়া কৰ্তম মহা আনন্দ ভৈলন্ত মনৰ বাঞ্ছিত যত সমস্তে লোভিলা জয় জয় কৃষ্ণৰি ভৰি প্ৰণামিলা পাছে উঠি কৃতাঞ্জলি শয়ান প্ৰভাৱ ভক্তি ভাৱে স্তুতি ভিলাসে হিথাৱ সকাম ভক্তি কবিতা কৰিয়া বুলন্ত কদম্ব বদতি দেৱ দেৱ ভগৱন্ত মূৰ মহাপৰমা নন্দ ভৈলা জাত চক্ষুৰ ফলক আজি দেখিলো সাক্ষাৎ মহাযোগী হবে যাকনে দেখয় সাক্ষাতে প্ৰত্যক্ষ হৈলা হেন কৃপাময় তজুপাদ পদ্মহিতু সকামে হয় তোমাৰ মায়া তাক মোহিনে নিশ্চয় তথাপিতো ভাজা বিহা কৰিবা কমনে কৰিলো উপাসা মই তোমাৰ চৰণে ব্ৰহ্মাণ্ডৱ চবে মোক বান্ধিয়া ছয় এতেকে মুখ্য পধি কাৰ নাহি কয় কিন্তু অনুৰূপে মোৰ ভাজা বিশ্বাসে এতিখনে দিয়া মুখ্য দিয়া পাছে কাম তোৰ কৰ্ম যত তাক নাতৰি যাৰা তজু চৰণে জয় নিষ্ট কৰি হয়নো মইতে মিলিত গুণ নাম গাই ইয়াত দেখা বয় দেহা ধৰ্ম কমেৰাই তৎসম্বাৰ মনে জানি দিয়া ভান যায় পাছে মুখ্য দিবা প্ৰভু যদি থাকে দায়া নমো সৰ্বদায়ত যুচৰুণ চৰণ এহি বুলি মৌন ভৈলা ব্ৰহ্মানন্দন পৰৰ মৰণি কপট বাক্য শুনি হৰি গৰুতৰ হাতে মাতি লত হাস্য কৰি ভগৱন্ত বদতি শুনিউৰ জেশ্বৰ পূৰ্বে জন্মি আছে তজু সংকল্প মনৰ জীৱা হেতু মোক তুমি কৰিলা পূজন তাহাক আপুনি মই কৰিছো যতন কদাচিতো মোৰ সেৱা বিফল নহয় স্বয়ং প্ৰভু মনোজিতো ব্ৰহ্মা ৰতনয় লোকত প্ৰখ্যাত মোৰ ভক্ত মহাসন্ত ব্ৰহ্মাৱৰ্তে থাকি হবে পৃথিৱী পালন্ত
তুমি ৰূপৱতী তোমাক বিবাহ দিয়া যাইব মহামতী পাছে সেই ৰাজকন্যা তোমাৰ মনৰ ঘূৰিব কমনা খেদি কৰি নিৰন্তৰ তেৱে তন গৰ্ভে তজু বীৰ্যে হৈবে জাত নৱশক্তি ৰাজকন্যা জগতে প্ৰখ্যাত মই নিজ অংশে দেৱ সুতীৰ গৰ্ভত তজু বীজে জন্মি প্ৰকাশিব সংখ্যামত তুমিও হয় নাক ধৰি কৰি ভূত দায়া সমস্ত কুমুক দেখি তৰি মায়া পাছে ঋতু দেহ এৰি মোক পাইবা যায় পঢ়িলো নিশ্চয় বাট একো শংকা নাই এই বাক্য কৰ্মক বুলি ভগৱন্ত বিদু সৰোবৰ হতে চলিয়া গৈলন্ত উদ্ধ দৃষ্টি কদম চন্দ্ৰ প্ৰেমে চাই গৰুডত শৰীৰংগে গৈলন্ত খাই ইৰা শুক্লমূৰ্তি ধৰিছে গৈলা কৃপাময় আতপৰে যেন ভৈল শুনি নিশ্চয় শুই কোন দিনা হৈব উপগত কৃষ্ণ কদমৰ কিলাৱে কি চিন্তিয়া মনত পছে মনো সুবৰ্ণৰ ৰথ তমসলীলা ভাৰ্যা দুহিতা কৰকে তাহাতে তুলিলা বৰক বিচাৰি পৃথিৱীক প্ৰজন্তন পাছে যায় কদমৰ আশ্ৰম পাইলন্ত ভগৱন্ত দেৱে যিটো দিনা দেখিলা সেই দিনা মনো সেই আশ্ৰমে মিলিলা কদম্বৰত দেখি কৃপাৱে কৃষ্ণৰ আনন্দে লোকক পৰে দুই নয়নৰ ইৰা পৰম পবিত্ৰ হিতু চল অনুপাম তাৰে মৃত্যু সৰোবৰ হেন সুৰতুহিতি বেৰি হৰ সতি যায় বৈ মহাৰিষি গণে তাত তপৰে ৰৈ পুণ্য বৃক্ষলতা ছয় দেখি মনোনীত সমস্ত ঋতুৰ ফুলে ফলে সুমন্তিত পুষ্পৰস পানে মত্ৰ ভ্ৰমৰে কুঞ্জৰে বিক্ষে পৰিপূৰ্ণ মত্ৰ ফুকিলে নাদ কৰে স্থানে স্থানে নাদ কৰে প্ৰম তময়ূৰ যেন নাট পাতি আছে নতু আপ্ৰচুৰ কদম্ব ফুকবাগী বকুল বন্ধু
কুণ্ড কৰবীৰ নাগেশ্বৰ আছে ফুল আমলকি হৰিত কি কত কি শ্ৰীফল ফল ফুলে প্ৰকাশয় দেখি তেহে উজ্জ্বল ৰাজহংস চক্ৰবাক ভৰালি প্ৰচুৰ আলু পক্ষী জলে পৰি নাদয় মধুৰ বৰাহ মহিষ হস্তি সিংহ আদি কৰি আনু পশু সবতাত থাকে কি কৰি নদীব্ৰ আশ্ৰমৰ পক্ষীয়া ভিতৰ লভিলা আনন্দ মনু পতিতি ঈশ্বৰ বসে ভট্টারি কি হবে তথা দেখি লন্ত অগ্নি পূজা সাঙ্গ কৰি দেখি বখি সন্ত ব্ৰত পইচাৰ বলে শৰীৰ জলয় কৃষ্ণৰ কাতক্ষ হেতু দীৰ্ঘ দেখা চক্ষু দুই পদ্ম পদ্ৰ নয় মাথে দিব্য জটাশয় চৰ তেহে আশ্ৰয় হেন কদম্ব কমনুদৰ্শন পাই নম্ৰভাৱে সমীপ চাপিল পাছে যাই স্বৰ্ণনত পৰিপ্ৰণা মিলা মহামতি কদমে বুলন্ত ভোগ হৰিত ভকতি আশীৰ্বাদ কৰি দৈৱে কৰিলা পূজন স্বয়ংভূৰ আসনে বকিলা ৰংগমন মুনি পাছে মাধৱন আদেশ স্মৰীয়া বুলন্ত বচন দিব তিক প্ৰশংসীয়া গুণানৰ দেৱ মই জানিলো নিশ্চয় শৰীৰ পালন শক্তি তুমি মহাশয় এতেকে দুষ্টক বধা সন্তক পালনে ৰথেশ্বৰী পুৰা তুমি পৰম যতনে যেবে তুমি ৰথেশ্বৰী হাতে ধনু ধৰি কৰি আতংকাৰ পুৰা যত্ন কৰি তেৱে দুষ্টে ধৰ্ম পথ কৰিবে কচন্দ অধৰ্ম বাঢ়িয়া পাপী হৈবে সৰ্বজন তজু পৰামে বাঢ়িবে কচুৰশ্ৰয় প্ৰজা সমস্ত কহবে কৰিবে ক্ষয় এতেকে ধৰ্ম পালি তোমাৰ সৰ্বথা পৰ্যতিবে লাগে মই জানো ইটো কথা তথাপি বিশেষ কৰি কুচু কৈও বীৰ কিবা অৰ্থ নাই লাভিতো আমাৰ মন্দিৰ নিকপত ভাৱে তাক সাধিব নিশ্চয় কিন্তু কাৰ্য কৈও মাত্ৰ ঘোষক সংশয় অনুষ্ঠিত ব্ৰহ্মাক লোক নমস্কাৰ অনাথ পালন সিটো জগত আধাৰ বিদুৰৰ আগে মুনি মৈতে অবুলন্ত এই কথা কহিয়াক ধৰ্ম ৰহিলন্ত
পুনৰ গুণ প্ৰীতি শুনা মুনিৰাজ মাথা চপৰাই মনে লভিলন্ত লাজ পাছে মনো কদৰ ভক বুলি লাভ সহন শুন ব্ৰহ্ম ঋষি মোৰ বাক্যে দিয়া মন তোমাৰ আমাৰ ইটো সমধূতয় পূৰ্বে আকৌ ঘটাইছে প্ৰভু কৃপাময় মুখ হতে হৰি আগে সৃজিলা ব্ৰহ্ম